চৰাইখোলার বারাগড়ত অঘটন। চৰাইখোলার বারাগড় গাঁত আজি পুৱা 5 বজাত বিদ্যুতের তার লাগি 3টা পশুধনের করুণ মৃত্যু। পুৱা খেতিপথাৰত হাল বাবলৈ যাওঁতে সংঘটিত হয় এই ভয়ংকৰ ঘটনা। কোনোমতে প্ৰাণৰক্ষা পৰি কৃষক কুদিৰাম ৰায়, পকা কঠাল পৰাতে ছিঙি পৰি আছিল বহু বছৰ পুৰণি বিদ্যুৎ তাঁৰ। খেতিপথাৰত মাত্ৰ আৰম্ভ কৰিছিল হাল বোৱা। কৰুণ মৃত্যু হোৱা হালোৱা গৰু বাহিৰে আৰু আন হালোৱা গৰু নাই কৃষকৰ। হুক হুকাই কান্দি দুখ প্ৰকাশ কৰিলে কৃষক কুদিৰাম ৰায়ে। 5:15 বজাত হাল মাৰিব যাম খেতি কৰি, তাৰপিছত গরু আহি আছে সদায় সদায় যদি আমি গরু লওঁ, তো গরুগুলা আহিয়া মাথা দিল, তিয়া মাথা দেওয়ার লগে লগে কাঁপিব ধরল। এজন মানুষ দেখা পাচ্ছে যে তো লাইন পড়িছে, যেতিয়া মই গরুগুলো তো আর ঘুরিব নামিব নাপাং, তেতিয়া মানে আমি পাইছিল গরু দুটো বাগরি পড়ি গেল তিনটা চারিটা আছিল, একটা তো অল্প ঠেটকা চটকি গেল, এই তিনটা পড়িয়ে গেল। আপনি ওসর নাছিলেন? আমি ওচৰত আছিলোঁ আছিলোঁ গৰুটা লৰা নাই, হাল মাৰিব যাই আছোঁ, হাল মাৰিব যাম। অঁ, গৰুটা মই কিবা কাৰণ লৰা নাই, সেই লাৰিত আছিলোঁ একবাৰ, তাৰপিছত আৰু নাৰাহিলোঁ, কিবা হ'ম নেকি আৰু। মানে আমাৰ জন্মৰ আগতে এইবিলাক তাঁৰবিলাক লগাই থৈ গৈছে, আমি গমেই নাপাওঁ। তাৰপিছত মানে সদায় মানে অলপ কিবা এটা হ'লে তাঁৰ ছিঙে, তাঁৰ ছিঙি যায়। আমি অফিচত জনালোঁ 2-3 বাৰ গৈছিলোঁ, মানে আহি চেঞ্জ কৰি নিদিয়ে, তাৰ চেঞ্জ কৰি নিদিয়ে। তাৰপিছত কয় যে হ'ব দে দিম দিম, কিন্তু আজিলৈকে নিদিল। তাৰপিছত আজিতো এনেকুৱা ঘটনা, এতিয়া মানে দুখীয়া মানুহ হাল বাই খেতি কৰি খাই যি আছে, আজি হঠাৎ গৰু তিনিটাই যে মানে দুৰ্ঘটনাগ্ৰস্ত বা মানে গা ডিপাৰ্টমেণ্টৰ গাফিলতি কাৰণে আজি গৰু তিনিটাও মানে মৃত্যুবৰণ কৰিলে আৰু কি। এতিয়া মই ইলেক্ট্ৰিচিটি ডিপাৰ্টমেণ্টক অনুৰোধ জনাওঁ আৰু কি, যে অতি সোনকালে আমাৰ 2খন গাঁও আছে, এই বাৰাগড় বৰবস্তি আৰু আমাৰ ৰাজবংশী বস্তি, যেন 2খন গাঁৱৰে আমাৰ যিবিলাক কাৰেণ্টৰ তাঁৰবিলাক মানে চেঞ্জ অতি সোনকালে মানে যেনিবা এতিয়াই আৰু কি চেঞ্জ কৰি দিব লাগে আৰু কি। আৰু আগতো ইয়াতে ঘটনা মানে এজন একেলগৰে মোৰে ক্লাছ ফ্ৰেণ্ড আছিল, সেই কাৰেণ্টত এক্সিডেণ্ট হৈ মানে মৃত্যুবৰণ কৰিছিল। আজি আৰু এনেকুৱা ঘটনা মাজে মাজে মানে হৈয়ে থাকে আৰু কি, মানে অলপ বতাহ বৰষুণ পৰিলেই মানে আমাৰ খেলিমেলি হয় কাৰেণ্টৰ আগে। মেৰামতি কৰিবলৈ নাহে, মেৰামতি মানে আমি যেতিয়া কেতিয়াবা গ'লে কিবা মানে ট্ৰেঞ্চফৰ্মাৰ টেঞ্চফৰ্মাৰ বা কিবা ফিউজ চিউজ গ'ল বা কাৰেণ্টৰ গাঁৱত ছিঙি পৰিলে আমি খবৰ দিলে তহঁতৰ নিজৰ কাৰণে নিজে বনাই ল, এনেকৈ কৈ দিয়ে। কেৱল বিদ্যুৎ বিভাগৰ গাফিলতি বুলি ৰাইজে অভিযোগ কৰিছে। এপিডিচিএলৰ গাফিলতিৰ বাবে মৃত্যু হৈছে কৃষকৰ হালোৱা গৰু। নিউজ ডেস্ক ৰিপৰ্ট, RR News।